মহানগৰী দীঘলীপুখুৰী পাৰত বনাৰ্থ কাৰ্যসূচী ইস্কন মন্দিৰৰ উদ্যোগত প্ৰাগ গৰু পূৰ্ণিমা মহোৎসৱ 7 মাৰ্চত মন্দিৰটোত অনুষ্ঠিত কৰা হ'ব গৰু পূৰ্ণিমা প্ৰতিবছৰে চৈতন্য মহাপ্ৰভুৰ জয়ন্তীত পালন হয় এই অনুষ্ঠান অনুষ্ঠানৰ পূৰ্বে দীঘলীপুখুৰী পাৰত প্ৰাগৰ পূৰ্ণিমা মহোৎসৱত উপস্থিত দীপলীনা ডেকা অনুষ্ঠানত এইবাৰ মূল বিষয় বিশ্বত শান্তি প্ৰতিষ্ঠা কৰা আমি একেলগে পঢ়িছিলোঁ স্কুলত।